নসুন র তো ইমান কিয় ভাবিছ মেডিকেল লাইনটো মোৰ সপোন আছিল কিন্তু ইমান দূৰ আহিলো ইয়াতে ল্যাঙ্গুয়েজৰ প্ৰবলেম মই এক্টিং লাইনটোৰ কাৰণে একো কৰিব পৰা নাই মেডিকেল লাইনটোত তই ইমান কষ্ট কৰিলি এক্টিং লাইনটো তোৰ বহুত ভালকে হ'ব ইমান নাভাবিবি কিন্তু কেনেকে কেনেকে হ'ব তোৰ ভগৱানৰ ওপৰত বিশ্বাস নাইনে তই যেনেদৰে মেডিকেল লাইনটোত পাৰিছ ঠিক তেনেদৰে এক্টিং লাইনটোতো পাৰিবি মই কষ্টটো কৰিব লাগিব কষ্ট নকৰাকে মই কেনেকে পাৰিম এক্টিং লাইনত প্লিজ তই এনেকৈ মন বেয়া কৰি নাথাকিবি হ'ব তোৰ দুইটা ড্ৰিমে বহুত ভালকে পূৰা হ'ব কিমান ইম্প্ৰুভমেণ্ট কৰিব আছে মোৰ এক্টিং পাৰফেক্ট নহয় মোৰ লেংগুৱেজৰ প্ৰব্লেম আছে প্ৰনাউন্সিয়েশ্যনৰ প্ৰব্লেম আছে চবতে কাম কৰিব লগা আছে কিয় ইমান চিন্তা কৰিছ ইমান চিন্তা নকৰিবি মইতো তাতে সময় দিব লাগিব ন যদি নিদিওঁ মই কেনেকৈ ইম্প্ৰুভ কৰিম ভগৱান আছে তোৰ লগত ময়ো আছোঁ ন তোৰ লগত মই জানো যে দুদিন পিছত মোৰ আকৌ ফ্ৰাষ্ট্ৰেশ্যন আহিব বিশ্বাস ৰাখ নিজৰ ওপৰত আৰু ভগৱানৰ ওপৰতো বিশ্বাস ৰাখ কৰোঁ মই তেওঁক বিশ্বাস তেওঁ চব জানে তেওঁ ভালকৈ জানে যে মোৰ ড্ৰিমছ কি তই পাৰিবি তই কৰিব পাৰিবি হে প্ৰভু অকল আপুনি আছে যোনে মোক সহায় কৰিব পাৰে মোক ঘৰলৈ লৈ যাওক যাতে মই তাত গৈ এক্টিঙৰ ৰিলেটেড কিবা কৰিব পাৰোঁ বিশ্বাস ৰাখ নিজৰ ওপৰত আমি সকলো তোৰ লগত আছোঁ মই জানো মই কৰিব পাৰিম য়েছ ইউ কেন ডু ইট নিজৰ ওপৰত বিশ্বাস ৰাখ য়েছ আই কেন ডু ইট আৰু মই কৰিম মই কৰি দেখাম ইমান চিন্তা নকৰিবি আগুৱাই যা কোনো নাথাকিলেও তেওঁতো আছে মোৰ লগত চব হৈ যাব চব ভাল হ'ব Thank you.